মোৰ দাদানো মোৰ পাঁচ বছৰৰ পৰা সন্তান হোৱা নাছিল মোৰ ডিভৰ্চৰ পিছত মই মোৰ মাৰ ঘৰতে আছিলোঁ হঠাতে দাদাৰ দৃষ্টি মোৰ ওপৰত এনেকুৱাকৈ পৰিল যে তেওঁ মোক নবৌ বুলি ভাবি ৰাতি মোৰ লগত থাকিবলৈ লৈছিল মোৰ নাম ৰাগিনী মই এগৰাকী ডিভৰ্চী মহিলা মোৰ বৈবাহিক জীৱন এবছৰৰো নীতিশীল মই সপোনতো ভবা নাছিলোঁ যে মোৰ দুৰ্বলতাৰ সুযোগ দাদাই এনেকৈ ল'ব এতিয়া মই মোৰ মাৰ ঘৰত আছিলোঁ আৰু প্ৰতিটো দিনেই এতিয়া মোৰ বাবে নৰক যেন হ'বলৈ ধৰিছিল কাৰণ মা দেউতা আৰু দাদাই মোক টানকৈ কোৱা আৰু লগতে গালি দিয়া এইবিলাক সদায় বাঢ়ি গৈ আহিছিল তেওঁলোকে ভাবিছিল যে মই ঘৰত এটা পূজা হৈ পৰি আছোঁ আৰু মোৰ কাৰণে দাদাৰ বিয়া হোৱা নাছিল তেওঁলোকে মোক সদায় কৈছিল মোক ক'ৰবালৈ গুচি যাবলৈ অৱশেষত মই তেওঁলোকৰ কথা শুনিবলৈ বাধ্য হৈ পৰিলোঁ কাৰণ মই মোৰ ইচ্ছাৰ মতে প্ৰেম বিবাহ কৰাইছিলোঁ আৰু মোৰ সেইখন বিয়া এবছৰো নীতিশীল এদিন মোৰ সম্পৰ্কীয় দাদা সমীৰৰ ফোন আহিলে সি মোক তেতিয়া তাৰ ঘৰলৈ মাতিলে সি জানিছিল যে তাৰ মামা মামীয়ে কিমান কঠোৰ মই মোৰ বিয়াৰখন ধৰি ৰাখিবলৈ বহুত চেষ্টা কৰিছিলোঁ কিন্তু মোৰ স্বামী বহুতেই দুৰ্বল আছিল আৰু তেওঁক তেওঁৰ পৰিয়ালৰ মানুহে মোৰ বিষয়ে নানা ধৰণৰ কথাবিলাক কৈ আছিল যাৰ ফলত অৱশেষত তেওঁ মোক ডিভৰ্চ দিলে মোৰ বিয়া আঠাইছ বছৰ বয়সত হৈছিল আৰু ঊনত্ৰিছ বছৰ বয়সত মোৰ ডিভ'ৰ্চ হৈছিল তাৰপিছতো মই এইবিলাক কথা বাৰে বাৰে মনত পেলাবলৈ বিচৰা নাছিলোঁ সমীৰে ফোন কৰি মোক তাৰ ঘৰলৈ মাতিলে আৰু মই সোনকালেই তাৰ ঘৰলৈ যোৱাৰ সিদ্ধান্ত লৈছিলোঁ এতিয়া মই মোৰ মা আৰু দেউতাক কৈছিলোঁ যে মই ঘৰত নাথাকোঁ মই ভাবিছিলোঁ যে হয়তো কিছুদিন বাহিৰত থাকিলে মোৰ মনটো অলপ শান্ত হ'ব সমীৰৰ ইতিমধ্যে বিয়া হৈ গৈছিল আৰু যোৱা পাঁচ বছৰৰ পৰা সি আৰু তাৰ পত্নীয়ে এক সুখজ্জীৱন কটাই আহিছিল কিন্তু তেওঁলোকৰ এতিয়ালৈকে কোনো সন্তান হোৱা নাছিল যিজন ল'ৰাৰ লগত মই সৰুতে খেলিছিলোঁ এতিয়া সেইজন ল'ৰাৰ লগত মই এতিয়া এটা নিশা কটাবলৈ ওলাইছিলোঁ এয়া মই সপোনতো ভবা নাছিলোঁ সমীৰ আৰু তাৰ পত্নীয়ে মোক বহুত ভালকৈ আদৰণি জনালে ঘৰত মোক যি ঘৃণা আৰু তিৰস্কাৰ মোক নিজৰ মানুহবিলাকে দি আহিছিল সেয়া মই ইয়াতে একেবাৰে অনুভৱ কৰিবলৈ পৰা নাছিলোঁ এতিয়া নবুৱে মোৰ বহুত যত্ন লৈছিল মোৰ কি প্ৰয়োজন হৈছিল নহৈছিল সেই সকলোবিলাকৰ ভালকৈ তেওঁ ধ্যান ৰাখিছিল সেই সুখময় পৰিৱেশটোত থাকি মোৰো বহুত ভাল লাগিছিল চাওঁতে চাওঁতে এনেকৈ চাৰিদিন পাৰ হৈ গ'ল কিন্তু মই দেখিছিলোঁ যে এইহাল দম্পতীৰ মাজত কোনোদিনেই কোনো ধৰণৰ মতভেদ হোৱা নাছিল মই এতিয়া ভাবিছিলোঁ যে এই ঘৰখনত মোৰ কাৰণে এতিয়া কোনো ধৰণৰ সমস্যা হ'বলৈ পাৰে সেইকাৰণে মই সমীৰক কৈছিলোঁ যে মই ঘৰলৈ যাবলৈ লাগিব সমীৰে তেতিয়া ক'লে তুমি এতিয়া ঘৰলৈ যোৱাৰ কিয় ইমান দৌৰা দৌৰি কৰিছা সি মোক আৰু কেইদিনমান থাকিবলৈ ক'লে কিন্তু সেইদিনা নিশা মই হঠাতে এক শব্দ শুনিবলৈ পালোঁ মোৰ কাষৰ কোঠাটো সমীৰহঁতৰ কোঠা আছিল যেতিয়াই মই বাহিৰলৈ আহিলোঁ তেতিয়া হঠাতে তাৰ কোঠাৰ পৰা এক অদ্ভুত ধৰণৰ শব্দ শুনিবলৈ পালোঁ মই জানিছিলোঁ যে এই শব্দ নবোৰেই হ'ব কাৰণ এটা সময়ত মোৰো বিয়া হৈছিল সেই শব্দ শুনাৰ লগে লগে হঠাতে মোৰ স্বামীৰ কথা মনত পৰি গ'ল আৰু মোৰ মনত ঋণাত্মক চিন্তাবিলাক আহিবলৈ ধৰিছিল তেতিয়া লগে লগে মই মোৰ কোঠালৈ গলোঁ আৰু কাণত কপাহ সোমাই শুই গলোঁ যাতে মোৰ কাণত সেই শব্দবিলাক নপৰে আৰু মোৰ সন্মুখলৈ সেই দৃশ্যবিলাক ভাঙি নাহে পিছদিনা দাদাৰ ঘৰলৈ নবৌ মাক আহিল মই নবৌৰ মাকে নবৌক কোৱা শুনিলোঁ চালিনী তুমি মোক কেতিয়া নাতিৰ সুখ দিবা তোমাৰ ভাল খবৰ কেতিয়া শুনিবলৈ পাম আমি এতিয়া মাকৰ কথা শুনি নবৌৰ মুখখন কলা পৰি গৈছিল তেতিয়া দাদাই ক'লে যে আমাৰ এতিয়া সেইবিলাকৰে পৰিকল্পনা চলি আছে নবুৰ মাকে এতিয়া সেইবিলাক কথা শুনি তেওঁলোকৰ ঘৰৰ পৰা গুচি গ'ল আৰু নবৌহঁতে বহুত দুখ মনেৰে নিজৰ কোঠালৈ গুচি গ'ল মই এতিয়া বুজি পোৱা নাছিলোঁ যে নবোৰ নিজৰ মাকৰ প্ৰশ্নত কিয় ইমান দুখ লাগিল মই তেওঁক দুখ কৰি যোৱা দেখি পিছে পিছে তেওঁৰ কোঠালৈ গ'লোঁ এতিয়া দেখিলোঁ যে তেওঁ কান্দি আছে নবৌক কান্দি থকা দেখি মই সুধিলোঁ নবু কি তুমি তোমাৰ মাৰ কথাত কিয় কান্দি আছা আৰু এনেকৈনো কিয় কান্দিছা তুমি সমীৰেটো তেওঁক কৈছেই যে তোমালোকৰ পৰিকল্পনা চলি আছে বুলি তেনেহ'লে ইয়াতে বেয়া লগাৰ কি কাৰণ আছে মই বুজালোঁ যে এতিয়া তোমালোকে চহৰত থাকা সেইকাৰণে তোমালোকৰ বিচাৰ বিবেচনাবিলাকো অলপ বেলেগ হ'ব চহৰত থকা লোকে প্ৰতিটো কাম ভাবি চিন্তিয়েই কৰে আৰু আজিকালি সন্তান জন্ম দিয়াটো ইমান সহজ কথা নহয় কাৰণ খৰচ বহুতেই বাঢ়ি গৈছে মই এতিয়া কথাখিনি কৈ থাকোঁতে হঠাতে নবুৱে মোৰ কান্ধত মূৰটো থৈ জোৰ জোৰকৈ কান্দিবলৈ ধৰিছিল মই এতিয়া তেওঁৰ চকুলো মচিছিলোঁ আৰু তেওঁক বিশ্বাস দি সুধিলোঁ যে নবু তুমি কন্দাৰ কাৰণ মোৰ বেলেগ যেনহে লাগিছে যিয়েই নহওক মোক ভালকৈ কোৱা সকলোবোৰ তুমি তুমি মোক তোমাৰ বান্ধৱী বুলি ভাবি সকলো কথা ক'বলৈ পাৰিবা এতিয়া নবুৱে ক'লে যে ৰাগিনী এতিয়া যিহেতু তুমি নিজকে এগৰাকী বান্ধৱী বুলি কৈ মোক প্ৰশ্ন কৰিছা সেইকাৰণে তোমাক মই সকলো কথা ক'ম তেতিয়া নবৈয়ে ক'লে যে আমাৰ কোনো ফেমিলিৰ পৰিকল্পনা নাই আচলতে মই কেতিয়াও মা হ'বলৈয়ে নোৱাৰোঁ মোৰ এনেকুৱা কিবা এটা সমস্যা আছে যাৰ কাৰণে মই মা কেতিয়াও হ'বলৈ নোৱাৰোঁ তেতিয়া মই তেওঁক বুজালোঁ যে তেনেকুৱা একো কথা নাই তুমি ইমানকৈ চিন্তা নকৰিবা যদি ঈশ্বৰে বিচাৰে তেনেহ'লে সকলো ঠিক হৈ যাব মই তেওঁক ক'লোঁ যে যদি তোমালোকৰ মা দেউতাৰ ইচ্ছা আছে তেনেহ'লে অনাথাশ্ৰমৰ পৰা কোনো এটা সন্তান তোমালোকে তুলি ল'বলৈ পাৰা তেতিয়া তোমালোকেও পিতৃ মাতৃৰ সুখ পাবা আৰু সেই ল'ৰা বা ছোৱালীজনীও এটা ভাল জীৱন পাব তেতিয়া নভুৱে উত্তৰ দিলে আমি সন্তান তুলি ল'বলৈ বিচাৰিলে কেতিয়াবাই তুলি ল'লোহেঁতেন কিন্তু আমি তেনেকুৱা কৰিবলৈ নিবিচাৰোঁ আমাক এটা নিজৰে সন্তান লাগে এই সমস্যাৰ কথাটো সমাজে যদি কেনেবাকৈ গম পায় তেনেহ'লে মোৰ বহুত বদনাম হৈ যাব আৰু সেয়া আমি কেতিয়াও কৰিবলৈ নিবিচাৰোঁ নবুৰ কথাটো শুনি মই ক'লোঁ তোমালোকে নিজৰ চেষ্টা কেতিয়াও নেৰিবা এদিন নিশ্চয় তুমি মা হ'বলৈ পাৰিবা সেইদিনা সন্ধিয়া নবু আৰু দাদাই মোক তেওঁলোকৰ লগত এটা পাৰ্টিলৈ যাবলৈ লগ ধৰিছিল যি দাদাৰ অফিচৰ বন্ধু এজনৰ ঘৰত আছিল মই এতিয়া তেওঁলোকৰ লগত যাবলৈ মান্তি হোৱা নাছিলোঁ কিন্তু দাদাই কৈছিল যে তুমি নগ'লে ঘৰত অকলে কি কৰি থাকিবা নবোৰ কথাত মই সাজু হৈ তেওঁলোকৰ লগত যাবলৈ মান্তি হৈ গ'ল যেতিয়া মই সাজি কাচি বাহিৰলৈ আহিলোঁ তেতিয়া নবুৱে ক'লে সমীৰ ৰাগিনীক বৰ ধুনীয়া লাগিছে এনেকৈয়ে আমি কিছু সময়ৰ পিছতে পাৰ্টিত গৈ উপস্থিত হ'লোঁ তাত মই লক্ষ্য কৰিছিলোঁ যে দাদাৰ চিনাকি সকলোৱে দাদাক সেই কথাটোকে সুধি আছিলে যে এতিয়া ভাল খবৰ কেতিয়া আমি শুনিবলৈ পাম প্ৰতিটো প্ৰশ্নতে নবুৰ মুখখন কলা পৰি গৈছিল যেতিয়া মই পাৰ্টিৰ পৰা উভতি আহিলোঁ তেতিয়া মই নিজৰ কোঠালৈ গৈ কাপোৰ সলাবলৈ ধৰিছিলোঁ তাৰপিছত পানী খাবলৈ বুলি পাকঘৰলৈ গ'লোঁ তেতিয়া দাদা নবুৰ কোঠাৰ পৰা তেওঁলোকৰ মাজত কাজিয়া লগাৰ শব্দ শুনিবলৈ পাইছিলোঁ নবুৱে দাদাক কৈ আছিল সন্তান হোৱাৰ চিকিৎসা কৰি কৰি মই ভাগৰি পৰিছোঁ আৰু আপোনালোকৰ প্ৰশ্নই মোক চিন্তিত কৰি পেলাইছিল নবুৱে আকৌ কান্দিবলৈ ধৰিছিল মই আগতেই দুপৰীয়া তেওঁলোকক সকলো বুজাইছিলোঁ সেয়েহে মই নাভাবিলোঁ যে তেওঁলোকক গৈ মই আকৌ সেই কথাটোকে বুজাম সেইকাৰণে মই তাৰ পৰা পাকঘৰলৈ গ'লোঁ আৰু পানীলৈ চিধাই নিজৰ কোঠালৈ গ'লোঁ মই এতিয়া কিতাপ এখন উলিয়াই বহিবলৈ লৈছিলোহে এতিয়াই নবুৱে মোৰ কোঠালৈ আহিলে তেওঁ মোক অলপ বেলেগ চাওঁ এৰে চালে মই তেতিয়া ক'লোঁ যে নবৌ তোমাৰ কিবা কথা আছিল নেকি আহা ইয়াতে আহিব হা মই এনেও এতিয়া নহওঁ মই তোমাৰ লগত কথা পাতিবলৈ সাজু আছোঁ নবুৱে মোৰ হাতত ধৰি ক'লে তুমি ইমান মৰমত মোক নবৌ বুলি মাতা আৰু আজি দুপৰীয়া তুমি মোক এটা নতুন বান্ধৱীৰ সম্পৰ্কও গঢ়ি তুলিছা এতিয়া সেই বান্ধৱীৰ খাতিৰত তুমি মোৰ কাৰণে এটা কিবা কাম কৰিবা নেকি মই তেতিয়া ভাবিছিলোঁ যে নবুৱে নিশ্চয় তেওঁৰ লগত বজাৰলৈ যোৱাৰ কথা ক'ব বা নিজৰ কিবা কথা মোৰ আগত শ্বেয়াৰ কৰিব সেইকাৰণে মই লগে লগে হ'ব বুলি ক'লোঁ এতিয়া তেওঁ ক'লে যে এবাৰ ভাবি চিন্তি হ'ব বুলি কোৱা মোক কথা দিয়া যাতে তুমি মানা নকৰা এতিয়া মই ভাবিবলৈ ধৰিলোঁ যে তেওঁ মোৰ পৰা কি বিচাৰিব মই এতিয়া অনুমান কৰিবলৈ পাৰিছিলোঁ যে তেওঁ তেওঁ সন্তানৰ কথাই কিবা এটা আলোচনা কৰিব মই তেওঁক কথা দিলোঁ যে তুমি যি কৰিবলৈ ক'বা মই তোমাৰ সুখৰ কাৰণে সকলো কৰিম তাৰপিছত নবুৱে ক'লে ৰাগিণী মই মা হ'বলৈ বিচাৰোঁ মই আগতেই জানিছিলোঁ যে তেওঁ এই বিষয়ে কথা পাতিবলৈ আহিছে কিন্তু যেতিয়া মই কিবা এটা ক'বলৈ লৈছিলোঁ তেতিয়া তাৰ আগতে নবুৱে ক'লে ৰাগিণী প্ৰথমতে মোৰ কথাটো শুনা মই মাক হ'বলৈ বিচাৰোঁ কিন্তু সেয়া তোমাৰ দ্বাৰা মই তেওঁৰ ফালে আচৰিত হৈ চালোঁ আৰু প্ৰশ্ন কৰিলোঁ কেনেকৈ হ'ব এতিয়াই নবুৱে ক'লে এতিয়া তুমি মোক কথা দিলাই যিহেতু সেয়েহে তুমি মোক কেতিয়াও মানা নকৰিবা ৰাগিনী যোৱা পাঁচ বছৰৰ পৰাই মই মাতৃ হ'বলৈ সৎফটাই আছোঁ আমি হস্পিটেলত লাখ লাখ টকা খৰচ কৰিছোঁ নাজানো কিমান বাৰ ইনজেকশ্যনৰ খোজ খালোঁ কিমান দৰৱ খালোঁ কিন্তু একো সুফল নাপালোঁ মই বিচাৰোঁ যে তুমি সমীৰ আৰু মোৰ সন্তানক নিজৰ গৰ্ভত স্থান দিয়া এতিয়া মই তেওঁৰ কথাত ক'লোঁ যে নবু এয়া কেনেকৈ সম্ভৱ হ'বলৈ পাৰে তেতিয়া নবুৱে ক'লে যে ইয়াৰ অৰ্থ এইটোৱেই যে তুমি কেইটামান নিশা সমীৰৰ লগত কটাব লাগিব তেওঁৰ সেই কথা শুনি মোৰ ভৰিৰ তলৰ মাটিত খহি যোৱা যেন অনুভৱ হ'ল যিজন ল'ৰাৰ লগত মই সৰুৰে পৰা খেলা ধূলা কৰি ডাঙৰ হৈছোঁ যাক মই সদায় দাদা দাদা বুলি মাতিছিলোঁ তাৰ পত্নীয়ে আজি মোক তাৰ লগত নিশা কটাবলৈ কৈছে মই ক'লোঁ যে নবু তুমি ঠিকেই আছানে তুমি এইবিলাক সুস্থ মগজুৱে কৈয়ে আছানে বাৰু তেতিয়া নবুৱে ক'লে যে অঁ মই এইবিলাক সকলো ভাবি চিন্তিয়েই কৈছোঁ আৰু এই কাম তুমি ফ্ৰীতে কৰিবলৈ নালাগে ইয়াৰ বাবে তোমাক মই বিশ লাখ টকা আৰু এটা ঘৰো দিম নবৌৱে এতিয়া ইমান টকা আৰু এটা ঘৰ দিম বুলি কোৱাত মই চিন্তা কৰিবলৈ বাধ্য হৈ পৰিছিলোঁ মই বহুত আগৰে পৰাই নিজৰ এখন বিউটি পাৰ্লাৰ খোলাৰ কথা ভাবি আছিলোঁ যাতে মই নিজে টকা উপাৰ্জন কৰিবলৈ পাৰোঁ আৰু ভালকৈ নিজৰ জীৱন নিৰ্বাহ কৰিবলৈ পাৰোঁ কাৰণ মই মোৰ মা দেউতাৰ ওচৰত বেছিদিন বুজা হৈ থাকিবলৈ বিচৰা নাছিলোঁ মই মোৰ মা দেউতাৰ পৰা পাঁচ হাজাৰ টকালৈ এটা সৰু পাৰ্লাৰ সৰু ক'ৰ্ছ কৰিছিলোঁ কিন্তু ডাঙৰ পাৰ্লাৰ খুলিবলৈ প্ৰফেচনেল কোৰ্চ কৰাটো বাধ্যতামূলক আছে এই বিছ লাখ টকাৰে মই এটা ভাল প্ৰফেচনেল ক'ৰ্ছো কৰিবলৈ পাৰিম আৰু এখন ভাল পাৰ্লাৰো খুলিবলৈ পাৰিম মই এতিয়া নভুক মানা কৰিবলৈ নোৱাৰিলোঁ আৰু তেওঁৰ কথাত মই মান্তিক হৈ গ'লোঁ মই তেতিয়া নভুক ক'লোঁ যে ঠিক আছে নভু মই তোমাৰ সন্তান জন্ম দিবলৈ সাজু আছোঁ কিন্তু দাদায়ো এই কথাবিলাক জানে জানো তেতিয়া নবুৱে ক'লে যে তাৰ বাবে তোমাৰ দাদায়ো সাজু আছে অঁ আৰু এটা কথা আজিৰ পৰা তেওঁক তুমি দাদা বুলি কেতিয়াও নামাতিবা তেওঁক তুমি আজিৰ পৰা সমীৰ বুলিয়েই মাতিবা তেতিয়া তেওঁৰ লগত তোমাৰ আগবাঢ়ি যোৱাত সহজ হৈ পৰিব মই এক অদ্ভুত ধৰণে তেওঁৰ কথাত হ'ব বুলি মূৰটোপিয়ালোঁ নবুৱে মোক দাদাৰ কোঠালৈ লৈ গ'ল যেতিয়া নবুৱে দাদাৰ ফালে চালে তেতিয়া তেওঁ সাৰ পাই বহিছিল নবুৱে দাদাৰ ফালে চালে আৰু হ'ব বুলি মূৰটো জোকাৰিলে দাদাই মোক ক'লে ৰাগিনী কি তুমি সঁচাকৈয়ে সাজু হৈছানে এইবিলাকৰ বাবে মই তেতিয়া ক'লোঁ যে হয় দাদা তেতিয়া দাদাই ক'লে যে এতিয়া দাদা নহয় মাত্ৰ সমীৰ বুলিহে মাতিবা সেয়া শুনি মই মিচিকাই হাঁহিবলৈ ধৰিছিলোঁ নবু আৰু দাদাক এটা সন্তানৰ প্ৰয়োজন আছিল নবুৱে মা হ'বলৈ বহুত ডাঙৰ ত্যাগ কৰিবলৈ সাজু হৈছিল মই ভাবিছিলোঁ যে মোৰ বয়স ঊনত্ৰিছ বছৰ হৈ গৈছে আৰু মই নিজেই নাজানো যে মোৰ পিছলৈ বিয়া হ'বনে নহয় যদি কোনোবাই মোৰ পৰা সহায় বিচাৰিছে তেতিয়া মই তেওঁক কেনেকৈ মানা কৰিবলৈ পাৰোঁ সমীৰ মোৰ ডাঙৰ দাদাৰ দৰে আছিল কিন্তু আমাৰ মাজত সৰুৰে পৰা কেৱল ভাই ভনীৰ সম্পৰ্কহে আছিল মই সেই সকলোবিলাক পাহৰি যাবলৈ বিচাৰিছিলোঁ এতিয়া মই মোৰ কামৰ টকা আৰু নিজৰ ঘৰ এটা খোৱাটো বিচাৰিছিলোঁ যাৰ পৰা মই ভৱিষ্যতে কাৰোৰে ওচৰত কেতিয়াও হাত পাতিবলগীয়া নহয় মই এতিয়া সিদ্ধান্ত ললোঁ যে মই মোৰ মা দেউতাৰ ওচৰলৈ নাযাওঁ কাৰণ কেইদিনমান আগলৈকে মোক মাৰ ঘৰৰ মানুহে জীয়াই থকাটো এক পেলাইছিল মই মোৰ চিন্তাৰ মাজত এতিয়া হেৰাই গৈছিলোঁ তেতিয়াই নবুৱে মাত লগালে আৰু ক'লে আজি আমি যিহেতু পাৰ্টিৰ পৰা আহিছোঁ আৰু তুমিও ভাগৰি আছা আজি তুমি অলপ জিৰণি লোৱা যি সিদ্ধান্ত লোৱা হ'ল সেইবিলাকৰ আৰম্ভণি কাইলৈৰ পৰা হ'ব মই তেওঁৰ কথাত হ'ব বুলি মূৰটো ডুপিয়ালোঁ আৰু নিজৰ কোঠালৈ বুলি গুচি গ'লোঁ পিছদিনা ৰাতি মই খানা খাই মোৰ কোঠালৈ আহিছিলোঁ অলপ সময়ৰ পিছত নবৌ মোৰ কোঠালৈ আহিলে তেওঁৰ হাতত এটা ধুনীয়া বেঙুনীয়া ৰঙৰ নাইটি আছিল তেওঁ মোক এতিয়া সেই নাইটিটো দিলে আৰু ক'লে যে এইটো পিন্ধি লোৱা তেতিয়া তেওঁ তোমাৰ ওচৰলৈ আহিবলৈ কুণ্ঠাবোধ নকৰে মই জানো যে তোমাক দেখি তেওঁ কিমান লাজ কৰিব সেইকাৰণে মই তোমাক এই নাইটিটো দিলোঁ মই নবৌৰ কথাটো শুনিলোঁ আৰু মনতে সিদ্ধান্ত ল'লোঁ যে মই এইটো পিন্ধি ল'ম নবুৱে মোক এতিয়া মনত পেলাই দিলে যে এয়া মাত্ৰ আমাৰ মাজত হোৱা চুক্তিহে এই চুক্তিৰ বাহিৰে তোমাৰ মনলৈ আৰু বেলেগ কথা কেতিয়াও নানিবা সেই সময়ত মই নিজৰ ভৱিষ্যতৰ কথা চিন্তা কৰি সমীৰৰ ওচৰলৈ যাবলৈ লৈছিলোঁ মই নবুৰ লগত তাৰ কোঠাৰ ভিতৰলৈ খোজ দিলোঁ সেইটো সময়ত সমীৰক সেই কোঠাটোত ক'তো দেখিবলৈ পোৱা নাছিলোঁ তেওঁ বাথৰুমত আছিল চাগে নবুৱে তেওঁক মাত লগালে ৰাগিনী আহি গৈছে তেতিয়া তেওঁ উত্তৰ দিলে ময়ো অলপ সময়ৰ পিছতে বাহিৰলৈ আহি আছোঁ কিন্তু তাৰ আগতে কোঠাৰ লাইটটো অফ কৰি দিয়া মই কোঠাটো আন্ধাৰ কৰি দিলোঁ আৰু বিচনাতে বহি পৰিলোঁ অলপ সময়ৰ পিছতে সমীৰে বাথৰুমৰ পৰা বাহিৰলৈ আহিলে আৰু মোৰ ওচৰত আহিবহিল সি সেই সময়ত মই মুখেৰে এটা শব্দও কোৱা নাছিলোঁ না তেওঁ কিবা এটা কৈছিল তাৰপিছত হঠাতে তেওঁ মোৰ ডিঙিত ধৰিলে আৰু অদ্ভুত ধৰণৰ কিছুমান আচৰণ কৰিবলৈ ধৰিলে মোৰ এতিয়া সেইবিলাক বৰ অদ্ভুত যেন লাগিবলৈ ধৰিছিল তাৰপিছত মোৰ মনলৈ এটা কথা আহিল যে এয়া মাত্ৰ চুক্তিহে যদি মই মোৰ ভৱিষ্যত সুখময় বনাবলৈ হয় তেতিয়াহ'লে মই এইবিলাক কৰিবই লাগিব মই এতিয়া এহাল দম্পতীক পিতৃ মাতৃ হোৱাৰ সুখ দিবলৈ গৈ আছিলোঁ এনেকৈয়ে নিশা কটোৱাৰ পিছত যেতিয়ালৈকে মোৰ প্ৰেগনেঞ্চিৰ লক্ষণ অনুভৱ হোৱা নাছিল তেতিয়ালৈকে মই সদায় সমীৰৰ লগত নিশা কটাইছিলোঁ এনেকৈয়ে লাহে লাহে মোৰ তিনি সপ্তাহৰ পিছত লক্ষণৰ অনুভৱ হ'বলৈ ধৰিলে এতিয়া মোৰ মূৰ ঘৰুৱা আৰম্ভ হৈ গৈছিল সমীৰৰ এজন বন্ধু ডাক্তৰ আছিল আৰু তেওঁ মোক এটা চেকআপৰ কাৰণে তেওঁৰ হস্পিটেললৈ মাতিলে ডাক্তৰে যেতিয়া ক'লে যে মই গৰ্ভৱতী তেতিয়া নবৌৰ মুখত এটা সুখৰ হাঁহি জিলিকি উঠিছিল এতিয়া নবু আৰু সমীৰে মোৰ আগতকৈ বহুত বেছি যত্ন লৈছিল সমীৰে সকলো সম্পৰ্কীয়হে কৈ দিছিল যে নবৌ গৰ্ভৱতী হৈছে এতিয়া তেওঁৰ মূৰৰ পৰা আৰু এটা ডাঙৰ বোজা বহুত সোনকালে আঁতৰি যাবলৈ গৈ আছিল কিন্তু গাঁৱৰ মানুহে নভুক মাক হ'বলৈ ওলোৱা কথাটো আলোচনা কৰিবলৈ লৈছিল মই নবৌক সোনকালেই নিজৰ সন্তানটো দি তেওঁক সমস্যাৰ পৰা মুক্তি দিবলৈ বিচাৰিছিলোঁ চহৰত তেওঁলোকৰ ঘৰলৈ বেছি সম্পৰ্কীয় অহা যোৱা কৰা নাছিল যিয়েই অহাৰ কথা কৈছিল তেওঁলোকে প্ৰায় ফোনতে কিবা এটা বহানা কৰি দিয়া হৈছিল এতিয়াতো সমীৰে ঘৰৰ পৰা ওলাই গ'লে বাহিৰৰ পৰা দৰ্জাখনো লগ কৰি থৈ গৈছিল মই কেতিয়াও কাৰো সন্মুখলৈ কেতিয়াও অহাও নাছিলোঁ আৰু নবৌকো কোনোৱে দেখা নাছিল কেতিয়াবা কেতিয়াবা নবু বজাৰলৈ গ'লেও এখন টাউল ভিতৰত ভৰাই লৈ গৈছিল যাতে সকলোৱে দেখিলেই তেওঁক গৰ্ভৱতী বুলি ভাবে নবৌৱে সকলোবিলাকৰ কাৰণে আগতেই পৰিকল্পনা কৰি ৰাখিছিল মই মোৰ মা দেউতাক কৈ দিছিলোঁ যে মই চহৰত এটা জব কৰি আছোঁ আৰু মই তেওঁলোকৰ ঘৰলৈ উভতি নাযাওঁ প্ৰথম তিনিটা মাহ ডাক্তৰে বহুত সাৱধানে থাকিবলৈ কৈছিল আৰু লাহে লাহে চতুৰ্থ মাহো পাৰ হৈ গৈছিল এতিয়া মোৰ পেটত গৰ্ভাৱস্থাৰ প্ৰভাৱ স্পষ্টকৈ দেখিবলৈ পোৱা গৈছিল গৰ্ভৱতী হোৱাৰ পিছত সমীৰ আৰু নবৈয়ে মোক তেওঁলোকৰ কোঠাতে থাকিবলৈ কৈছিল কাৰণ তেওঁলোকৰ কোঠাত এ চি আছিল তেওঁলোকে মোক সকলো সা সুবিধা প্ৰদান কৰিছিল হঠাতে নিশা মোৰ এনেকুৱা অনুভৱ হৈছিল যেন কোনোবাই বাৰে বাৰে মোৰ ওচৰলৈ আহি থাকে এদিন নিশা মই দেখিলোঁ যে সমীৰে মোৰ পেটৰ ওচৰত আহি বহি আছিল আৰু তেওঁ হাতেৰে মোৰ পেটত মৰম কৰি আছিল তেওঁ এজন পিতৃৰ দৰে নিজৰ সন্তানটোক মৰম কৰিবলৈ চেষ্টা কৰিছিল সেইকাৰণে মই তেওঁক একো নক'লোঁ এতিয়া কেইদিনমানলৈকে এইবিলাকেই চলি থাকিল প্ৰেগনেঞ্চিৰ কাৰণে মই ৰাতি শোৱাটো অসুবিধা হ'বলৈ ধৰিছিল কেতিয়াবা কেতিয়াবা ৰাতি হঠাতে কোঠাটো অন্ধকাৰ হৈ গৈছিল আৰু কেতিয়াবা মোৰ এনেকুৱা লাগিছিল যেন কোনোবাই মোৰ ওচৰলৈ আহিছিল সেয়া আন কোনোৱেই নহয় সমীৰেই আছিল কাৰণ সেইখন ঘৰত এজনেই পুৰুষ আছিল তেওঁ মোৰ পেটত হাত ফুৰাই হঠাৎহে একেবাৰে মোৰ ওচৰলৈ আহি যায় আৰু মই নিবিচৰাৰ পিছতো কিছুমান আচৰণ কৰিবলৈ ধৰে এবাৰ তেওঁ মোৰ লগত এনেকুৱা কিবা এটা কৰিবলৈ বিচাৰিছিল যিটো মই বিচৰা নাছিলোঁ মই নবৌক সেই বিষয়ে সকলো জনাইছিলোঁ তেতিয়া নবুৱে মোক ক'লে তুমি যি টি কথাবিলাক নক'বা সমীৰেতো সদায় মোৰ লগতে ৰাতি শুৱে নবৌৰ কথাটো এতিয়া মোৰ মিছা যেন লাগিল কিন্তু এতিয়া সদায় সমীৰ মোৰ ওচৰলৈ আহিছিল নবুৱে মোক আকৌ বুজালে যে এয়া মাত্ৰ আমাৰ এটা চুক্তিশেষ কিন্তু এতিয়া তেওঁৰ নিজৰ স্বামীকে এই কথাটো বুজাবলৈ প্ৰয়াস নকৰিলে কাৰণ হয়তো সমীৰে এতিয়া মোক ভাল পাবলৈ ধৰিছিল এদিন নিশা যেতিয়া সমীৰে মোৰ কোঠালৈ আহিলে তেতিয়া কোঠাটো সম্পূৰ্ণৰূপে অন্ধকাৰ আছিল তেওঁ মোৰ ওচৰলৈ আহিলে আৰু মোৰ গাত হাত ফুৰাবলৈ ধৰিলে মই বাৰে বাৰে তেওঁক নিজৰ পৰা দূৰ কৰিবলৈ চেষ্টা কৰি আছিলোঁ কাৰণ মই মোৰ গধুৰ পেটটোৰ যত্ন লৈ আছিলোঁ আৰু তাতেই সমীৰে তেওঁ নকৰিবলগীয়া আচৰণৰ আৰম্ভ কৰি দিছিল মোৰ মনত এতিয়া নানা ধৰণৰ প্ৰশ্নবিলাক আহিবলৈ ধৰিছিল মই বাৰে বাৰে সমীৰক সুধিলো তুমি এইবিলাক কিয় কৰি আছা কিন্তু তেওঁ মনে মনে সকলো কাম কৰি আছিল মোৰ শৰীৰৰ ওপৰত হাত ফুৰাই তেওঁ যি ঠিক কৰিবলৈ ধৰিছিল যাৰ ফলত মই এতিয়া বহুত কষ্ট পাবলৈ ধৰিছিলোঁ পিছদিনা ৰাতিপুৱা যেতিয়া নবৌ মোৰ কোঠালৈ আহিলে তেতিয়া দহ বাজিছিল আৰু মোৰ বিচনাৰ পৰা উঠোঁতেই অসুবিধাৰ সৃষ্টি হৈছিল নবুৱে মোৰ অৱস্থা দেখিলে আৰু মই বিচনাৰ পৰা উঠাত সহায় কৰিলে সেইটো সময়ত মোৰ পেটত বহুত বিষ অনুভৱ হৈছিল যেতিয়াই মই বিচনাৰ পৰা উঠিলোঁ তেতিয়া মই দেখিলোঁ যে মোৰ বিচনাখন লেতেৰা অৱস্থাত আছিল নবুৱে সেয়া দেখি বহুত ভয় খাই গ'ল আৰু মোক লগে লগে হস্পিটেললৈ লৈ গ'ল য'ত মোৰ চিকিৎসা চলি আছিল ডাক্তৰে মোক চেক আপ কৰালে আৰু সেই কথাই নবৌক জনালে যে যি মই আগতে তেওঁক কৈছিলোঁ ডাক্তৰে ভালকৈ মোক দৰৱ দিলে যাতে মোৰ সকলো সমস্যা ঠিক হৈ যায় কিন্তু ডাক্তৰে ক'লে যে পিছলৈ যাতে আকৌ এনেকুৱা নহয় নহ'লে মাক আৰু সন্তান দুয়োৰে জীৱনলৈ বিপদ আহিব পাৰে গৰ্ভৱতী মহিলাক বিশেষ যত্ন ল'বলৈ লাগে আৰু ভুলতেও তেওঁলোকৰ লগত এনেকুৱা কাম কৰিবলৈ নালাগে ডাক্তৰজনে এতিয়া নবৌৰ সন্মুখতে এইবিলাক কথা স্পষ্টকৈ কৈ দিছিল যেতিয়া আমি ঘৰ আহি পাইছিলোঁহি তেতিয়া নবু একেবাৰে শান্ত হৈ আছিল তেতিয়া ময়ে প্ৰথমে কোৱা কথাবিলাক আৰম্ভ কৰিলোঁ মই ক'লোঁ যে নবু কেইদিনমান আগতে মই আপোনাক কৈছিলোঁ যে ৰাতি সমীৰ মোৰ কোঠালৈ আহে আৰু তেওঁ অকল মোৰ পেটতে সাঁত ফুৰাই থাকে তেওঁ আৰু কিবা কিবি কৰিবলৈও বিচাৰিছিল কিন্তু তুমি সেইটো সময়ত মোৰ কথাত বিশ্বাস নকৰিলা আজি যিবিলাক ডাক্তৰে ক'লে সেইবিলাকৰ পৰা তুমি নিশ্চয় বুজিবলৈ পাৰিছা নবুৱে এতিয়া মোক ক্ষমা বিচাৰিলে আৰু ক'লে যে ৰাগিনী মোক ক্ষমা কৰি দিবা মই তোমাৰ কথাত মন দিয়া নাছিলোঁ মোৰ তোমাৰ আৰু সমীৰৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছিল তেওঁ এতিয়া এইবিলাকো যে কৰিবলৈ পাৰে সেয়া মই কেতিয়াও ভবাই নাছিলোঁ নবুৱে ক'লে যে তেওঁ ৰাতিপুৱা সোনকালে অফিচলৈ ওলাই গৈছিল সেয়েহে তেওঁ সেই কথাটো ইমান মন নিদিলে কিন্তু নবুৱে মোক বিশ্বাস দিলে যে তেওঁ সোনকালেই সকলো সত্য পোহৰলৈ লৈয়ে আহিব মই এতিয়া কেতিয়াও ভবা নাছিলোঁ যে সমীৰে এনেকুৱা কৰিব আজি যেতিয়া তেওঁক আকৌ মোৰ পেটত হাত ফুৰোৱা দেখিলোঁ তেতিয়া তেওঁ আকৌ সেই আচৰণে কৰিবলৈ ধৰিলে মই এতিয়া এইবিলাক দেখি একেবাৰে চিঞৰি উঠিছিলোঁ আজিতো তেওঁ সকলো সীমাই চেৰাই গৈছিল তেওঁ মোৰ মুখত হাত দি মোৰ মুখখন বন্ধ কৰিবলৈ বিচাৰিছিল তেতিয়াই কোঠাৰ লাইটটো জ্বলি উঠিল তেওঁ তেতিয়া নিজৰ মুখখনত হাত দি মোৰ ওচৰৰ পৰা আঁতৰি গুচি গ'ল মই নিজকে নিয়ন্ত্ৰণ কৰি বিচনাৰ পৰা উঠিবলৈ চেষ্টা কৰিলোঁ যেতিয়া মই সন্মুখলৈ চালোঁ তেতিয়া মোৰ আৰু নবুৰ চকু কপালত উঠিল কাৰণ তেওঁ সমীৰ নহয় তেওঁ সমীৰৰ বন্ধুত সঞ্জয়হে আছিল কেইমাহমান আগতে সমীৰে তেওঁৰ এজন বন্ধুৰ ঘৰৰ পাৰ্টিলৈ মোক লৈ গৈছিল আৰু এতিয়া সেইজন বন্ধুৱে মোৰ কোঠাটোত আছিল নবুৱে তাৰ দুয়োখন গালতে দুটা চৰ লগালে আৰু ক'লে যে তই ইয়ালৈ কেনেকৈ আহিলি আৰু কেতিয়াৰ পৰা তই এইবিলাক কৰি আছ মই একো নজনাকৈ তোক ইয়াৰ পৰা যাবলৈ নিদিওঁ তেতিয়াই সমীৰ কোঠাটোৰ ভিতৰলৈ সোমাই আহিল সমীৰে এতিয়া তাৰ বন্ধুজনক একো ক'বলৈ পৰা নাছিল নবুৱে ইমান উচ্চস্বৰত কৈ আছিল যে সমীৰে ভয়তে এটা চকত থিয় হৈ গৈছিল নবুৱে সঞ্জয়ক প্ৰশ্ন কৰিলে আৰু সি ক'বলৈ আৰম্ভ কৰিলে এই কোঠাটোলৈ সকলোতকৈ আগতে ৰাস্তা দেখুওৱাজন সমীৰেই আছিল সিয়েই মোক এই কোঠাটোলৈ আনিছিল এই সকলোবিলাক যেতিয়া সমীৰে তাৰ কোঠালৈ ৰাগিনীক আনিছিল সেইদিনাৰ পৰাই আৰম্ভ হৈছিল ৰাগিণীৰ গৰ্ভত এতিয়া যিটো সন্তান আছে সেয়া মোৰেই সন্তান সমীৰে মোক তাৰ সমস্যাৰ কথা কৈছিল আৰু সি মোক কৈছিল যে সি কেতিয়াও পিতৃক হ'বলৈ নোৱাৰে আৰু সি মোক কৈছিল যে এই সত্য কথাটো যেন কেতিয়াও পোহৰলৈ নাহে যাৰ বাবে সি মোৰ সহায় লৈছিল সি এতিয়া মোক কৈছিল যে তাৰ ঠাইত ৰাগিণীৰ লগতে মই নিশাটো কটাব লাগে তেতিয়াৰ পৰা মই ৰাগিণীৰ লগত আছিলোঁ সমীৰ নহয় সঞ্জয়ৰ কথা শুনি নবুৱে থৰ থৰকৈ কঁপিবলৈ ধৰিলে ভুল আচলতে নবৌৰ নহয় ভুলটো সমীৰৰহে আছিল যিয়ে এইবিলাক বিয়াৰ পিছত লুকুৱাই ৰাখিছিল সেইদিনাই সি তাইৰ সকলো মিছা কথা সকলো মিছা কাম স্বীকাৰ কৰিলে আৰু নবুক ক্ষমা কৰি দিবলৈ সাজযোৰ কৰিছিল সি তাৰ সত্য কথাটো লুকুৱাবলৈ নিজৰ ডাক্তৰ বন্ধুৰ ওচৰত গৈ নবুক মিছাত চিকিৎসা কৰাইছিল সমীৰে নিজৰ বন্ধুক কৈছিল যে ডাক্তৰে নবুক মিছা কৈছিল তেওঁ কেতিয়াও মাক হ'বলৈ নোৱাৰে বুলি যদি এই সত্য সকলোৱে গম পাই যায় তেতিয়া তাইৰ বহুত বদনাম হ'ব বুলি এইবিলাক ভাবিয়েই এতিয়া সি সকলোবিলাক কৰি গৈছিল নবুৱে সমীৰক ক্ষমা কৰি দিয়া নাছিল মোৰ সন্তান হোৱালৈকে তেওঁ একেলগে সমীৰৰ লগত এই ঘৰটোতে থাকিছিল সন্তান জন্ম হোৱাৰ পিছত তেওঁৰ লগত চুক্তি কৰা মতে মোক টকা আৰু সেই ঘৰটো দিয়া হৈছিল তাৰপিছত নবুৱে সেই সন্তানটোলৈ নিজৰ মাকৰ ঘৰলৈ গুচি গ'ল নবুৱে সমীৰক এৰি মাকৰ ঘৰলৈ গুচি গৈ সমীৰকো তাৰ কাৰ্যৰ ৰুচিত শাস্তি দিছে আৰু সঞ্জয়ো তাৰ লগতে শাস্তি পাইছে স্বামী স্ত্ৰীৰ সম্পৰ্কৰ মাজত মিছাৰ কোনো স্থান নাথাকে সেই সম্পৰ্কৰ মাজত যদি মিছাৰ আশ্ৰয় ল'ব লগা হয় তেতিয়াহ'লে গোটেই সম্পৰ্কটোৰ মাজতে ফাঁট মেলি যায় প্ৰিয়দৰ্শক এয়াই আছিল আজিৰ কাহিনীৰ ভাগ আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিব আপোনালোকৰ অকণমান সঁহাৰিয়ে যদি কোনোবা এজন দুখীয়াৰ জীৱনটো সলনি কৰিবলৈ পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীত একোৱেই হ'ব নোৱাৰে হেভেন আই ষ্টে